নমস্কাৰ ষ্টুডিঅ'ত মই নেত্ৰজিত বৰা আৰু এই মুহূৰ্তত এটা ডাঙৰ খবৰ দিব বিচাৰিছোঁ অসমত কেতিয়াৰে পৰা হ'ব আনলক ৰাজ্যবাসীৰ মনত এই প্ৰশ্নটো প্ৰতিদিনে হয়তো একেই প্ৰশ্নটো উত্থাপন হৈছে কিন্তু এই মুহূৰ্তত আমি জনাব বিচাৰিছোঁ ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই এটা বৃহৎ ঘোষণা কৰিছে আৰু কেতিয়াৰে পৰা ৰাজ্যত হ'ব আনলক সেই সন্দৰ্ভত গুৰুত্বপূৰ্ণ মন্তব্য আগবঢ়াইছে ৰাজ্যৰ মুখ্যমন্ত্ৰীগৰাকীয়ে আমি এই মুহূৰ্তত জনাব বিচাৰিছোঁ খুবেই গুৰুত্বপূৰ্ণ খবৰ ৰাজ্যত কেতিয়াৰে পৰা হ'ব আনলক আনলক সন্দৰ্ভত এইবাৰ বৃহৎ ঘোষণা কৰিছে ৰাজ্যৰ মুখ্যমন্ত্ৰীগৰাকীয়ে কেইবাটাও গুৰুত্বপূৰ্ণ মন্তব্য কৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই 7 জুনৰ পৰা ৰাজ্যত হ'ব পাৰে সামান্য আনলক সংবাদমেল সম্বোধন কৰি কেইবাটাও গুৰুত্বপূৰ্ণ মন্তব্য আগবঢ়াইছে মুখ্যমন্ত্ৰীগৰাকীয়ে 15 জুনৰ পূৰ্বে অসমত নহয় আনলক তেনে সম্ভাৱনা নাই বুলি মন্তব্য কৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই 5 তাৰিখে এই সন্দৰ্ভত জনোৱা হ'ব বুলি মন্তব্য কৰিছে ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা আমি খুবেই গুৰুত্বপূৰ্ণ খবৰ এই মুহূৰ্তত জনাইছোঁ আনলক সন্দৰ্ভত কেইবাটাও গুৰুত্বপূৰ্ণ মন্তব্য আগবঢ়াইছে ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই মাত্ৰ কিছু মুহূৰ্তৰ পূৰ্বে সংবাদমেল সম্বোধন কৰিছিল মুখ্যমন্ত্ৰীগৰাকীয়ে আৰু সংবাদমেলতেই আনলক সন্দৰ্ভত কেইবাটাও গুৰুত্বপূৰ্ণ মন্তব্য কৰিছে কিয়নো আনলক সন্দৰ্ভত ৰাজ্যবাসীৰ মনত এটা প্ৰশ্ন আছিল যে কেতিয়াৰে পৰা ৰাজ্যত হ'ব আনলক কেতিয়াৰে পৰা ৰাজ্যত এই নিৰ্দেশনাসমূহ আঁতৰোৱা হ'ব এই নিৰ্দেশনাসমূহ যাতে বলবৎ হৈ আছে ৰাজ্যত কঠোৰ নিৰ্দেশনা এই নিৰ্দেশনা কেতিয়াৰ পৰা আঁতৰোৱা হ'ব তাক লৈ প্ৰশ্ন উত্থাপন হৈছিল আৰু সংবাদমেলতেই কেইবাটাও গুৰুত্বপূৰ্ণ মন্তব্য আগবঢ়াইছে ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই মুখ্যমন্ত্ৰীগৰাকীৰ মতে 15 জুনৰ পূৰ্বে ৰাজ্যত আনলক হোৱাটো প্ৰায় অসম্ভৱ এনে সম্ভাৱনাৰ কথা উল্লেখ কৰিছে মুখ্যমন্ত্ৰীগৰাকীয়ে ইয়াৰ উপৰিও উল্লেখ কৰিছে যে 5 তাৰিখে এই নীতি নিৰ্দেশনাসমূহ পাহাৰ সময়সীমা 5 তাৰিখলৈকে আছে 5 তাৰিখে ইয়াৰ সন্দৰ্ভত কেতবোৰ গুৰুত্বপূৰ্ণ হয়তো ঘোষণা কৰিব পাৰে চৰকাৰে সেয়া ইংগিত প্ৰদান কৰিছে আৰু কোৱা হৈছে যে 7 জুনৰ পূৰ্বে ৰাজ্যত আনলক হোৱাৰ সম্ভাৱনা নাই হয়তো 7 জুনৰ পৰা আংশিক আনলক হ'ব পাৰে কিন্তু 7 জুনৰ পূৰ্বে এনেধৰণৰ কোনো সিদ্ধান্ত লোৱা নাই বুলি ঘোষণা কৰিছে মুখ্যমন্ত্ৰীগৰাকীয়ে আৰু হিমন্ত বিশ্ব শৰ্মাৰ মন্তব্য এই মুহূৰ্তত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ মন্তব্য আগবঢ়াব বিচাৰিছোঁ কি কৈছিল মুখ্যমন্ত্ৰীগৰাকীয়ে সংবাদমেলত আগবঢ়াইছোঁ চাওক মই খুব মনেদি আশা কৰিছোঁ যে 7 জুনলৈ কভিড পৰিৱেশে কিছু খাম কাটিব গতিকে 5 জুনলৈকে বৰ্তমানৰ আমাৰ ৰেষ্ট্ৰিকশ্যনখিনি আছে 5 তাৰিখে আমি এই বিষয়ে যদি কিবা ৰিলুক কৰিব পৰা পজিশ্যন আহে 5 তাৰিখেহে আপোনালোকে গম পাব কিন্তু মই ভাবোঁ যে সামান্য আনলক প্ৰক্ৰিয়া 7 তাৰিখে হ'ব পাৰে কিন্তু কমপ্লিট আনলক প্ৰক্ৰিয়া বা খুব দেখাকৈ আনলক প্ৰক্ৰিয়া 15 জুনৰ আগত অসমত সম্ভৱ হ'ব বুলি মই ভবা নাই কিন্তু মৃত্যুৰ সংখ্যাটো মই এইটোকে কৈছোঁ যে প্ৰথম যেতিয়া ক'ভিড হয় কেছ ধৰাত পৰিলেও মানুহৰ মৃত্যু নহয় এটা মৃত্যুটো মেচিউৰ্ড হ'বৰ কাৰণেও 7 দিন লাগে প্ৰথম সময়ত ক'ভিড বাঢ়িছে কিন্তু মৃত্যু নাবাঢ়ে শেষৰ ফালে মৃত্যু বাঢ়ে সংখ্যাটো কমে কাৰণ হস্পিটেলত বহুত পেচেণ্টে ষ্ট্ৰাগল কৰি থাকে 10 দিন 15 দিন এনেকুৱা ধৰণৰ কিন্তু কেছ যেতিয়া এবছলিউট নাম্বাৰত কমি যাব তেতিয়া ডেফিনেটলি মৃত্যুৰ সংখ্যাটো লাহে লাহে কমি যাব আৰু মই ভাবোঁ যে মৃত্যুৰ সংখ্যাটো 2 এদিনৰ ভিতৰতে মেবি আনাডাৰ 5 to 6 ডেইজৰ পৰা আপোনালোকে এটা নিম্নগামী হোৱা দেখা পাব আমি মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ মন্তব্য শুনালো এই মুহূৰ্তত কেইবাটাও গুৰুত্বপূৰ্ণ মন্তব্য আগবঢ়াইছে ৰাজ্যত আনলক সন্দৰ্ভত কেইবাটাও গুৰুত্বপূৰ্ণ মন্তব্য আগবঢ়াইছে মুখ্যমন্ত্ৰীগৰাকীয়ে যদি সম্ভৱ হয় আমি পুনৰ গ্ৰাফিক্স প্লেটৰ জৰিয়তে সেই তথ্য বা সেই খবৰ আমি জনাবলৈ চেষ্টা কৰিম সংবাদমেল সম্বোধন কৰি মুখ্যমন্ত্ৰীগৰাকীয়ে কেইবাটাও গুৰুত্বপূৰ্ণ মন্তব্য আগবঢ়াইছে ডাঙৰ প্ৰশ্ন যে ৰাজ্যত কেতিয়াৰ পৰা আনলক হ'ব সেয়া ৰাজ্যবাসীৰ মনত এই প্ৰশ্নটো হয়তো প্ৰতিগৰাকী ৰাজ্যবাসীৰ বাবে এটা ডাঙৰ প্ৰশ্ন আৰু এবাৰ আনলকক লৈ বৃহৎ ঘোষণা কৰিছে ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই 7 জুনৰ পৰা ৰাজ্যত হ'ব পাৰে সামান্য আনলক 7 জুনৰ পৰা সামান্য আনলক হ'ব পাৰে ৰাজ্যত কিন্তু 15 জুনৰ পূৰ্বে অসমত সম্ভৱ নহয় আনলক খুবেই গুৰুত্বপূৰ্ণ খবৰ এই মুহূৰ্তত আৰু 5 তাৰিখে এই সন্দৰ্ভত জনোৱা হ'ব আমি তথ্য ইতিমধ্যে জনাইছোঁ যে 5 তাৰিখে এই সন্দৰ্ভত জনোৱা হ'ব ৰাজ্যত কেতিয়াৰ পৰা হ'ব আনলক ৰাজ্যবাসীৰ মনত এইটো এটা ডাঙৰ প্ৰশ্ন আছিল আনলকক লৈ সকলোৰে মনত যে প্ৰশ্ন থকাৰ মাজতেই এই ঘোষণা কৰিছে মুখ্যমন্ত্ৰীগৰাকীয়ে আনলকক লৈ বৃহৎ ঘোষণা কৰিছে আৰু মুখ্যমন্ত্ৰীগৰাকীয়ে স্পষ্টভাৱে মন্তব্য কৰিছে যে 7 জুনৰ পৰা ৰাজ্যত
সামান্য আনলক হ'ব পাৰে কিন্তু 15 জুনৰ পূৰ্বে অসমত আনলক সম্ভৱ নহয় আৰু ইয়াৰ ওপৰত মন্তব্য কৰিছে যে 5 তাৰিখে এই সন্দৰ্ভত জনা হ'ব যিহেতু 5 জুনলৈকে ৰাজ্যত ইতিমধ্যে আনলক সন্দৰ্ভত বা ৰাজ্যত আনলক সন্দৰ্ভত কোনো সিদ্ধান্ত লোৱা নহ'ব কিয়নো 5 তাৰিখলৈকে এই নীতি নিৰ্দেশনাসমূহ ৰাজ্যত বলবৎ হৈ থাকিব কেইবাখনো SOP জাৰি কৰা হৈছে সান্ধ্য আইন সন্দৰ্ভত জাৰি কৰা হৈছে SOP সমান্তৰালভাৱে SOP জাৰি কৰা হৈছে ইণ্টাৰ ডিষ্ট্ৰিক্টৰ ক্ষেত্ৰত আন্তঃজিলা যাতায়াতৰ ক্ষেত্ৰত SOP জাৰি কৰা হৈছে আৰু এই সন্দৰ্ভত সাংবাদিকৰ প্ৰশ্নৰ উত্তৰতেই কেইবাটাও গুৰুত্বপূৰ্ণ মন্তব্য আগবঢ়াইছে মুখ্যমন্ত্ৰীগৰাকীয়ে যে 15 জুনৰ পূৰ্বে অসমত আনলক সম্ভৱ নহয় বুলি আজি আনুষ্ঠানিক ঘোষণা কৰিছে মুখ্যমন্ত্ৰীগৰাকীয়ে ইয়াৰ উপৰিও কৰোনাত আক্ৰান্ত হৈ যিহেতু বহু লোকৰ মৃত্যু হৈছে ৰাজ্যত প্ৰতিদিনে মৃত্যু হোৱা লোকৰ সংখ্যা 80ৰ ঘৰত থকা পৰিলক্ষিত হৈছে বিগত কেইবাটাও দিনত গতিকে মৃত্যু হোৱা লোকৰ সংখ্যা কেতিয়াৰ পৰা হ্ৰাস হোৱাৰ সম্ভাৱনা আছে বা কৰোনাই ৰাজ্যত কেতিয়াৰ পৰা পৰিৱেশ ভাল হ'ব পাৰে কৰোনা পৰিৱেশ এই সন্দৰ্ভত কেইবাটাও গুৰুত্বপূৰ্ণ মন্তব্য আজি সংবাদমেলত আগবঢ়াইছে ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই নিশ্চিতভাৱে খবৰ ৰাজ্যবাসীৰ বাবে খুবেই গুৰুত্বপূৰ্ণ কাৰণ কৰোনাই সন্ত্ৰাসৰ সৃষ্টি কৰিছে প্ৰতিদিনে বহু লোকৰ মৃত্যু হৈছে আৰু সেই সময়তে মুখ্যমন্ত্ৰীগৰাকীয়ে সংবাদমেলত কেইবাটাও বৃহৎ ঘোষণা কৰা পৰিলক্ষিত হৈছে আমি এই মুহূৰ্তত পুনৰবাৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ মন্তব্য আগবঢ়াব বিচাৰিছোঁ কিন্তু আনলক সন্দৰ্ভত কেইবাটাও গুৰুত্বপূৰ্ণ মন্তব্য আগবঢ়াইছে মুখ্যমন্ত্ৰীগৰাকীয়ে মন্তব্য শুনাব বিচাৰিছোঁ মই খুব মনেদি আশা কৰিছোঁ যে 7 জুনলৈ কোভিড পৰিৱেশে কিছু খাম কাটিব গতিকে 5 জুনলৈকে বৰ্তমানৰ আমাৰ ৰেষ্ট্ৰিকশ্যনখিনি আছে 5 তাৰিখে আমি এই বিষয়ে যদি কিবা ৰিলুক কৰিব পৰা পজিশ্যন আহে 5 তাৰিখেহে আপোনালোকে গম পাব কিন্তু মই ভাবোঁ যে সামান্য আনলক প্ৰক্ৰিয়া 7 তাৰিখে হ'ব পাৰে কিন্তু কমপ্লিট আনলক প্ৰক্ৰিয়া বা খুব দেখাকৈ আনলক প্ৰক্ৰিয়া 15 জুনৰ আগত অসমত সম্ভৱ হ'ব বুলি মই ভবা নাই কিন্তু মৃত্যুৰ সংখ্যাটো মই এইটোকে কৈছোঁ যে প্ৰথম যেতিয়া কোভিড হয় কেছ ধৰাত পৰিলেও মানুহৰ মৃত্যু নহয় এটা মৃত্যুটো মেচিউৰ্ড হ'বৰ কাৰণেও 7 দিন লাগে প্ৰথম সময়ত কোভিড বাঢ়িছে কিন্তু মৃত্যু নাবাঢ়ে শেষৰ ফালে মৃত্যু বাঢ়ে সংখ্যাটো কমে কাৰণ হস্পিটেলত বহুত পেচেণ্টে ষ্ট্ৰাগল কৰি থাকে 10 দিন 15 দিন এনেকুৱা ধৰণৰ কিন্তু কেছ যেতিয়া এবছলিউট নাম্বাৰত কমি যাব তেতিয়া ডেফিনেটলি মৃত্যুৰ সংখ্যাটো লাহে লাহে কমি যাব আৰু মই ভাবোঁ যে মৃত্যুৰ সংখ্যাটো 2 এদিনৰ ভিতৰতে মেবি আনাডাৰ 5 to 6 ডেইজৰ পৰা আপোনালোকে এটা নিম্নগামী হোৱা দেখা পাব মই